Cbiৰ জালত পৰিছে NF ৰেলৱে মুখ্য কাৰিকৰী বিষয়া 50 লাখ টকা উৎকোচ লৈ হাতেৰতে ধৰা পৰিল ৰঞ্জিত কুমাৰ বৰা কাম দিয়াৰ নামত 8 কোটি টকা বিচাৰিছিল বিষয়া গৰাকীয়ে NF ৰেলৱে মুখ্য কাৰ্যালয়তে 50 লাখ টকা আগধন লৈ হাতেৰতে ধৰা পৰিল বিষয়া গৰাকী উৎকোচ দিয়া প্ৰতিষ্ঠানৰ লোককো গ্ৰেপ্তাৰ কৰিছে CBI পুনৰবাৰ জনাইছো এটা ব্ৰেকিং নিউজ এই মুহূৰ্তৰ CBI জালত পৰিছে NF ৰেলৱে মুখ্য কাৰিকৰী বিষয়া 50 লাখ টকা উৎকোচ লৈ হাতেৰতে ধৰা পৰিল ৰঞ্জিত কুমাৰ বৰা কাম দিয়াৰ নামত 8 কোটি টকা বিচাৰিছিল বিষয়াগৰাকীয়ে NF ৰেলৱে মুখ্য কাৰ্যালয়তে 50 লাখ টকা আগধন লৈ হাতেৰতে ধৰা পৰিছে বিষয়াগৰাকী উৎকোচ দিয়াৰ প্ৰতিষ্ঠানৰ লোককো গ্ৰেপ্তাৰ কৰিছে CBI আৰু এই সন্দৰ্ভত অধিক জানিবলৈ এই মুহূৰ্তত সংযুক্ত হৈছো আমাৰ নিউজ এডিটৰ লুইত নীলনৰ সৈতে লুইত আপোনাৰ ওচৰলৈ আহিছো NF ৰেলৱে মুখ্য কাৰিকৰী বিষয়াক জালত পৰিছে CBI আপোনাৰ পৰা অধিক খবৰ জানিব বিচাৰিছো হয় ঋতুপৰ্ণা মালিগাঁৱৰ যি NF ৰেলৱে মুখ্য কাৰ্যালয় তাত এই ঘটনা সংঘটিত হৈছে কিছু সময়ৰ পূৰ্বে CBI এটা দলে ৰঞ্জিত কুমাৰ বৰাক গ্ৰেপ্তাৰ কৰিছে তেওঁৰ ঠিকা দিয়া নামত ঠিকা বণ্টন কৰা নামত তেওঁ এটা বৃহৎ প্ৰায় 8 কোটি টকা উৎকোচ বিচাৰিছিল আৰু উৎকোচৰে 50 লাখ টকা দিওঁতেই CBIৰ যি CBIৰ যিটো দল আছিল সেই CBI দলটোৱে ৰঞ্জিত কুমাৰ বৰাক গ্ৰেপ্তাৰ কৰে আৰু যিটো প্ৰতিষ্ঠানে উৎকোচ দিছিল ঠিকা পাবৰ কাৰণে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে এই মুহূৰ্তত অব্যাহত জেৰা অব্যাহত আছে মালিগাঁৱৰ যি উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয়ত আৰু ৰঞ্জিত কুমাৰ বৰাৰ ওপৰত পূৰ্বৰে পৰা অভিযোগ আছিল যে তেওঁ ঠিকা বণ্টন দিয়াৰ নামত বিভিন্ন যিবোৰ ঠিকা আহে ইলেক্ট্ৰিচিটি বিদ্যুৎ বিভাগৰ বিভিন্ন ঠিকা এনেধৰণৰ ঠিকা বণ্টনৰ নামত তেওঁ বৃহৎ পৰিমাণৰ উৎকোচ লয় এনেধৰণৰ অভিযোগ তেওঁৰ বিৰুদ্ধেও আছিল আৰু সেই অভিযোগৰ ভিত্তিতে আজি কেন্দ্ৰীয় অনুসন্ধানকাৰী সংস্থা CBIয়ে জাল পাতিছিল আৰু সেই CBIৰ জালত বন্দী হ'ল ৰঞ্জিত কুমাৰ বৰা খন্তেক সময়ৰ পূৰ্বে তেওঁ গ্ৰেপ্তাৰ কৰিছে আৰু যিটো সংস্থাই মই পুনৰ উল্লেখ কৰিছো যিটো সংস্থাই তেওঁক উৎকোচ দিছিল সেইটোত তেওঁলোকৰ যিজন বিষয়া তেওঁলোকক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইটো ক'বলৈ গ'লে এটা বৃহৎ কেলেংকাৰী হয়তো পোহৰলৈ অহাৰ সম্ভাৱনা আছে কাৰণ ধনৰ বিনিময়ত বিভিন্ন ধৰণৰ ঠিকা দিয়া বিভিন্ন অভিযোগ উত্থাপন হৈ আহিছে ৰেল বিভাগৰ বিভিন্ন বিষয়াৰ বিৰুদ্ধে ধনৰ বিনিময়ত কাম দিয়া উৎকোচ লোৱা হয় আৰু সেই অভিযোগৰ ভিত্তিতে ইতিমধ্যে CBIয়ে অনুসন্ধান চলাই আছিল দীৰ্ঘদিনৰ পৰা CBIয়ে আজি এটা ট্ৰেপ প্লে কৰিলে এটা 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 জাল পেলালে আৰু সেই জালত ৰঞ্জিত কুমাৰ বৰা ইতিমধ্যেই জালত পৰিছে ৰঞ্জিত কুমাৰ বৰাক গ্ৰেপ্তাৰ কৰা হৈছে বিষয়াক গ্ৰেপ্তাৰ আন দুজনক গ্ৰেপ্তাৰ কৰা হৈছে ৰঞ্জিত কুমাৰ বৰাৰ যি বাসগৃহ আছে সেই বাসগৃহটো CBIয়ে অভিযান চলাব বৰ্তমান ৰঞ্জিত কুমাৰ বৰাক কাৰ্যালয়তে লৈ তেওঁক জেৰা চলাই আছে তেওঁৰ বিভিন্ন নথি পত্ৰ জব্দ কৰা হৈছে কাৰণ যি 8 কোটি টকা তেওঁ উৎকোচ বিচাৰিছিল 50 লাখ টকা লৈছিল ইয়াৰ পূৰ্বে তেওঁ আৰু কাৰ কাৰ পৰা উৎকোচ লৈছিল কাক কাক তেওঁ ঠিকা বণ্টন দিছিল আজি এইটো বিদ্যুৎ বিভাগৰ এটা কামৰ বাবে ঠিকা বণ্টন দিয়াৰ কাম আছিল গতিকে এই সকলোখিনি তথ্য পোহৰে আহিব মাত্ৰ কিছু সময়ৰ পূৰ্বে এই ডাঙৰ খবৰটো আমাৰ হাতলৈ আহিছে আৰু বৰ্তমান ৰঞ্জিত কুমাৰ বৰাক জেৰা অব্যাহত ৰাখিছে CBI দলটোৱে